এতিয়া সকলোৱে বজায় হাহক বিৰোধী কোনোৱে নিদিয়ে ৰেহাই আকো বিৰোধী ঐক্য মঞ্চত ভূপেন বৰা তুলা ধুনা এবাৰ জ্বালামুখীৰ দৰে অগ্নিবাণ এৰিলে মনোজ ধানোৱাৰে বিৰোধী ঐক্য মঞ্চত ফাট মেলাৰ পাছত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰক প্ৰাৰ্থিত্ব উঠাই ল'বলৈ কৈছিল ভূপেন বৰাই প্ৰাৰ্থিত্ব উঠাই ল'বলৈ টকা পইচাও দিছিল প্ৰলোভন আপনার পসারি উইথড্র করব বিচাৰিছিলে বুলি শুনিছিলো কথাটো হসা নিমাৰো নিশ্চিতভাৱে তেওঁলোকে কেৱল উইথড্ৰই নহয় তেওঁলোকে বহুত ধৰণৰ প্ৰলোভন দিলে আৰু বহুত ধৰণৰ টকা পইচাৰ কথা পাতিলে পৰৱৰ্তী সময়ত এখিনি কথা মই আপোনালোকৰ ওচৰত উত্থাপন কৰিম কিন্তু পৰ্যায়ক্ৰমে কৰিম আৰু গুটে তথ্য সহকাৰে আপোনালোকৰ ওচৰত ডাঙি ধৰিম মনোজ ধানোৱাৰৰ অভিযোগ বিৰোধী ঐক্য মঞ্চ গঠন কৰি টকা ঘটাৰ হে পৰিকল্পনা কৰিছিল ভূপেন বৰাই তেওঁলোক আসলতে গুটে প্ৰক্ৰিয়াটো বিৰোধী হেক কৰা উদ্দেশ্য লৈ এই গুটে বিৰোধী ঐক্য মঞ্চটো বনাই মেলি ৰাইজক পটাৰণা কৰিলে ৰাইজক ঠগিলে বুলি মই ক'বলৈ বিচাৰিছো বিৰোধী ঐক্যক লৈ আস্ফালন কৰি থকা ভূপেন বৰাই বিৰোধী শক্তিক ধ্বংসৰে হে ষড়যন্ত্ৰ ৰচনা কৰিছে এই বিস্ফোৰক অভিযোগ মনোজ ধানোৱাৰৰ বিৰোধী ঐক্য মঞ্চই আসলতে তেওঁ এটা হাতিয়াৰ নিচিনাকৈ ব্যৱহাৰ কৰিবলৈ বিচাৰিলে বিজেপিৰ যিটো এজেন্ডা বিজেপিৰ এজেন্ডাটো কেৱল সফল কৰাৰ কাৰণে তেওঁ বিৰোধী ঐক্য মঞ্চটো ব্যৱহাৰ কৰিবলৈ বিচাৰিলে ১৬টাকে দল বিৰোধী ঐক্য মঞ্চত সামিল হ'ল তাৰ ভিতৰত ৫টাকে দল টিকেট বিচাৰিলে ৫টা দলৰ ভিতৰত আজি কেৱল এটা দলৰ লগত তেওঁলোকে বুজাবুজি কৰি চিট শ্বেয়াৰিং ঘোষণা কৰিছে কি ধৰণৰ বিৰোধী ঐক্য মঞ্চ হ'ল ইমানেই নহয় ভূপেন বৰাৰ বাবে অসমত কংগ্ৰেছ শূন্য হ'ব বুলি আম আদমি পাৰ্টিৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থীগৰাকীয়ে জানিবলৈ দিয়ে তেখেতৰ নিচিনা এজন কংগ্ৰেছৰ নেতৃত্ব লোৱা কাৰণে আজি এই অৱস্থা হৈছে আৰু অতি সোনকালে যদি এখেতৰ নিচিনাকে সভাপতি যদি কংগ্ৰেছে সভাপতি হলনি নকৰে তেতিয়াহ'লে মই ভাবো যে আগন্তুক দিনত গোটেই অসমত কংগ্ৰেছ চাগে শূন্য হ'বলৈ গৈ আছে ধানোৱাৰে একমাত্ৰ নহয় ভূপেন বৰাক বজাই গ'ল আব্দুল খালেকে কংগ্ৰেছ ত্যাগ কৰি দিয়া সংবাদ মেলত ভূপেন বৰাক বেহুকা আখ্যা দিলে আব্দুল খালেকে অসম কংগ্ৰেছতো ৰকিবুল হুছেইন ডাঙৰে যি বিচাৰে তাকেই হয় হেটোৱে হ'ল ভূপেন বৰাটো নিমিত্ত মাত্ৰ যদিও মোৰ যেহেতু সভাপতি সেইকাৰণে মই মাজে মাজে তাৰ বিষয়ে ক'ব লাগে আৰু তাৰ বলিষ্ঠ অৱস্থান নাই দৃঢ় অৱস্থান নাই টিভিত বহুত ভাল ভাল কথা কয় কিন্তু ভিতৰত লেহুকা দুৰ্বল ডিগবৈৰ পৰা ৰীনা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট